নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোকৰ ভাল, মোৰো ভাল। আজি মই বনাব লৈছোঁ মুড়ির লাড়ু অলপ বনাব লৈছোঁ। কেনেকৈ বনাওঁ আপোনালোকক অলপ দেখাম। চাব দেই বন্ধুসকল, মুড়ির লাড়ু বনাব কাৰণে এক নম্বৰতে গুড়, দুই নম্বৰতে মুড়ি ভজা, এইখিনি লৈ ল'ব বন্ধুসকল। তাৰপাছত এফালে কেৰাহী গৰম হৈছে, প্ৰথমতে মই গুড়খিনি দি দিছোঁ কেৰাহীত। অলপ পিছত পানী দিব, পানী অলপ দি দিওঁ গুড়খিনি গুলিবৰ কাৰণে। মুড়ি লাড়ু বনাবৰ কাৰণে একো কষ্ট নাই, গুড়খিনি এনেকৈ গুলি লৈ পেলাই আৰু চাই থাকক বন্ধুসকল। এনেকৈ গোটাবিলাক মাৰি হেৰি কৰি দিব, খুলি দিব। এই বন্ধুসকল, মিঠৈখিনি এনেকৈ ফেন উঠি যাব আৰু ধুনীয়া এটা গোন্ধ উঠিব গুড়খিনি। তাৰপিছত এনেকৈ আঠা এটা মাৰিব, চাই ল'ব। এতিয়া এটা আঠা মাৰিলে নহ'ব, তিনি চাৰিটামান মাৰিব লাগিব আৰু অলপ সময় বাকী আছে। এইফালে লাগি যাব, গতিকে লৰাই থাকিব লাগিব, লাগি ধৰে। বন্ধুসকল, এয়া হৈছেগৈ আৰু গেছটো ল' ফ্লেমত দি আপোনালোকে মুড়িখিনি ইয়াতে দি দিব। মুড়িখিনি দি ধুনীয়াকৈ লৰাব, একদম ধুনীয়াকৈ পূৰা ভালকৈ লৰাব। এয়া মই লৰাই আছোঁ, ভালকৈ মিলাইছোঁ। কিছুমানে মিঠা খাই ভাল পায়, গতিকে গুড়টো অলপ সৰহকৈ দিব। আমাৰ ইমান মিঠাটো বেছি নাখায়, সেইকাৰণে মই অলপ কমাই দিছোঁ। এনেকৈ লৰাই থাকিব, দেখা পাইছেনে তলত লাগি যাব যে, সেইকাৰণে লৰাই থাকিব। এয়া হৈছেগৈ বন্ধুসকল, লাষ্টত পানী বাতি তেনেকৈ লৈ ল'ব, হাতটো এনেকৈ অলপ তিয়াব। পাৰিলে দুইটা হাতে কৰিব, পানী নল'লে হাতত লাগি ধৰিব, গতিকে পানীটো ল'বই লাগিব আপোনালোকে। বাতি এখনত আৰু আঠাৰ আঠাৰ নিচিনা হৈ গ'লে আৰু পানী লৈ ল'ব, পানী লৈ ল'ব। বন্ধু,
এটো ললে